Hello, my dear students. Welcome back to my YouTube channel MJV Learning. Dear children, today I am going to talk about the lesson Tea from Assam. It is the third part of the lesson Glimpses of India. Tea from Assam is a story written by Arup Kumar Dutt. The lesson is about two friends, Pranjal and Rajbir, who are traveling to Pranjal's hometown, Assam, for the summer vacation. Assam is known as the tea country. It has the largest concentration of plantations in the world. During their journey, they discussed about the various legends that are known to have discovered tea. The story tells us about the popularity of tea as a beverage. ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক গ্লিম্পছেছ অফ ইণ্ডিয়াৰ নামৰ পাঠটিৰ তৃতীয় খণ্ড টি ফ্ৰম আছাম অৰ্থাৎ অসমৰ চাহ নামৰ পাঠটিৰ বিষয়ে অতি চমুকৈ ইয়াৰ বিষয়বস্তুখিনি তোমালোকৰ আগত দাঙি ধৰিম। টি ফ্ৰম আছাম পাঠটিৰ জৰিয়তে অসমৰ এজন অন্যতম লেখক অৰূপ কুমাৰ দত্তদেৱে অসমৰ চাহৰ ওপৰত এটা সুন্দৰ ব্যাখ্যা আগবঢ়াইছে। এই পাঠটি দিল্লীত অধ্যয়ন কৰি থকা দুজন সহপাঠীৰ প্ৰাঞ্জল আৰু ৰাজবীৰ এই দুইজনৰ জৰিয়তে অসমৰ চাহৰ বিষয়ে কিছু কথা দাঙি ধৰিবলৈ চেষ্টা কৰা হৈছে। দুইজন বন্ধু গ্ৰীষ্মকালীন বন্ধত প্ৰাঞ্জলৰ গৃহনগৰ অৰ্থাৎ হোম টাউন অসমলৈ বুলি ফুৰিবলৈ আহিছে। আমি জানো যে অসম চাহৰ দেশ, অসমক চাহৰ দেশ বুলি জনাজাত। অলছ' আছাম ইজ ৰিচ ইন টি অৰ্থাৎ অসম চাহৰ বাবে চহকী। বিশ্বৰ ভিতৰত অসম ৰাজ্যতে চাহ ৰোপণৰ ক্ষেত্ৰত সৰ্বাধিক গুৰুত্ব আৰোপ কৰে। দিল্লীৰ পৰা অসমলৈ সিহঁতৰ যি দীঘলীয়া যাত্ৰা, এই যাত্ৰাত দুইজন বন্ধুৱে চাহ আৱিষ্কাৰ সন্দৰ্ভত মুখে মুখে চলি অহা কিছুমান কাহিনীৰ ওপৰত আলোচনা কৰিছিল। আৰু এই কাহিনীবোৰৰ জৰিয়তেই আমি চাহ ঔষধেই হওক বা সতেজ পানীয় অৰ্থাৎ ৰিফ্ৰেছিং ড্ৰিংক হিচাপেই হওক আমাৰ সকলোৰে মাজত কেনেদৰে জনপ্ৰিয়তা লাভ কৰিছে এই বিষয়ে আমি জানিব পাৰিছোঁ। অৰ্থাৎ প্ৰথম পেৰেগ্ৰাফটোৰ মূল কথা এইখিনি। লেটছ টক এবাউট দ্য summary of the lesson Tea from Assam. This is one of the most interesting story written by Arup Kumar Dutt. This story revolves around the infamous beverage tea, telling us more about its history and discovery. The story began with two friends, Rajbir and Pranjal, who were traveling to Assam. On their way, they bought fresh tea from a roadside vendor and discussed the specialty of this region. As they sipped the hot steaming tea, Rajbir told Pranjal that over 80 crore cups of tea are being consumed every day throughout the world. Rajbir truly enjoyed the scenic beauty of Assam, consisting of tea plantations and bushes, while Pranjal was engrossed in a detective book. ছাত্ৰ-ছাত্ৰীসকল, আমি আমাৰ দৈনন্দিন জীৱনত চাহৰ কিমান প্ৰয়োজনীয়তা আছে তাক আমি সকলোৱে জানো আৰু উপলব্ধি কৰোঁ। কিন্তু ৰাতিপুৱাই আমি যি কাপ চাহৰ সোৱাদ লওঁ বা যি কাপ চাহে আমাৰ শৰীৰ আৰু মন সতেজ কৰি ৰখাত সহায় কৰে, সেই চাহৰ আৱিষ্কাৰ আৰু ইতিহাসৰ বিষয়ে বাৰু আমি কিমান জানো? টি ফ্ৰম আছাম নামৰ এই পাঠটিৰ জৰিয়তে আমি আজি এই সকলোখিনি কথা জানিব পাৰিম। এই কাহিনীটো আৰম্ভ হৈছিল দুজন বন্ধুৰ যোগেদি, প্ৰাঞ্জল আৰু ৰাজবীৰ। দুয়ো দিল্লীত অধ্যয়ন কৰিছিল আৰু গৰমৰ বন্ধত সিহঁত দুয়ো এইবাৰ অসমলৈ বুলি আহিছে, কিয়নো প্ৰাঞ্জলৰ ঘৰ অসমত। গতিকে গৰমৰ বন্ধত অসমৰ সৌন্দৰ্য উপভোগ কৰিম বুলি ৰাজবীৰো প্ৰাঞ্জলৰ লগত দিল্লীৰ পৰা অসমলৈ বুলি ঢাপলি মেলিছিল। দিল্লীৰ পৰা অসমলৈ সিহঁতৰ যি ৰেল যাত্ৰা আছিল, সেই ৰেল যাত্ৰাৰ সময়ত সিহঁতে ৰেলতে দুকাপ চাহ কিনি খাইছিল।
আৰু সেই সময়ছোৱাৰ পৰাই চাহৰ ওপৰত সিহঁত দুয়োৱে আলোচনা কৰিছিল। ৰাজবীৰে গৰম চাহ কাপত শোহা মাৰিয়েই প্ৰাঞ্জলক কৈছিল যে প্ৰাঞ্জল, তুমি জানানে সমগ্ৰ পৃথিৱীত দৈনিক 80 কোটিৰো অধিক মানুহে চাহ খায়। অৰ্থাৎ দৈনিক সমগ্ৰ বিশ্বত বহুত চাহ বিক্ৰীও হয়, য'ত যথেষ্ট সংখ্যক মানুহে চাহ খায়, অৰ্থাৎ চাহৰ সোৱাদ লয়। এনেকুৱা ধৰণৰ কথা দুজনৰ মাজত চলি আহিছে আৰু ৰাজবীৰে এই কথাখিনিৰ মাজেদি অসমৰ যি সৌন্দৰ্য, টি প্লেণ্টেশ্যনকে হওক, টি বুচেছবিলাকেই হওক, চৌদিশৰ যি চাহ গছৰ, চাহ বাগানৰ যি সৌন্দৰ্য, সেই সৌন্দৰ্য উপভোগ কৰি আহি আছিল আৰু চাহৰ বিষয়ে কথা পাতি আহি আছিল। কিন্তু সেই সময়ত প্ৰাঞ্জলে নিজকে ব্যস্ত ৰাখিছিল এখন কিতাপ পঢ়াত। প্ৰাঞ্জল ৱাজ ৰিডিং ডিটেক্টিভ বুক। কাৰণ প্ৰাঞ্জলে সেইখিনি সদায় দেখে। ৰাজবীৰ কিন্তু দিল্লীত থাকে। ৰাজবীৰে অসমৰ এইখিনি সদায় দেখিবলৈ নাপাইছিল। গতিকে ৰাজবীৰ কিন্তু অসমৰ সৌন্দৰ্যত, প্ৰাকৃতিক সৌন্দৰ্যত আপ্লুত হৈ পৰিছিল। প্ৰাঞ্জলে কিন্তু ইমান চাই অহা নাছিল, কাৰণ সি সেইখিনি লৈ সদায় পৰিচিত। গতিকে এই ধৰণে আহি থকাৰ সময়ছোৱাত প্ৰাঞ্জল আৰু ৰাজবীৰে চাহৰ বিষয়ে যথেষ্টখিনি কথা পাতিছে আৰু এইখিনিৰ পৰাই আমাৰ পাঠটোৰ মূল কথাখিনি আৰম্ভ হৈছে। Let us talk about the conversations between Rajbir and Pranjal when they were traveling by train from Delhi to Assam. Visiting there for the first time, Rajbir did a lot of study about how tea was discovered, and that it dates back to 2700 BC. According to what he read, it was first drunk in China, and tea came to Europe only in the 16th century, where it was drunk more as medicine than as beverage. At the time of when they were traveling by train, Rajbir further explained to Pranjal about Assam as a place that is famous for having the largest tea plantations. However, no one knows the origin of tea in this region. So he explained numerous stories as to how it was discovered, one about a Chinese emperor and other about a Buddhist monk. Now we will discuss about two legends about the discovery of tea. ৰাজীৱে অসমৰ চাহ সন্দৰ্ভত যথেষ্ট অধ্যয়ন কৰিছিল আৰু সেই অধ্যয়নৰ পৰা ৰাজীৱে প্ৰাঞ্জলক কৈছিল যে পোনপ্ৰথমবাৰৰ কাৰণে চীন দেশত চাহ খাবলৈ শিকিছিল। ইয়াৰ পিছতে ইউৰোপলৈ 16 শতিকাত চাহ আহিছিল, অৰ্থাৎ চাহ খাব লাগে বুলি মানুহে জানিছিল। কিন্তু ইউৰোপত এই চাহক ঔষধ হিচাপে মানুহে বেছিকৈ ব্যৱহাৰ কৰিছিল। যেনেকৈ আমি সাধাৰণ পানীয় হিচাপে খাওঁ, তাত কিন্তু চাহটো ঔষধ হিচাপে মানুহে ব্যৱহাৰ কৰিছিল। আৰু এইদৰে ট্ৰেইনত গৈ থকাৰ সময়ছোৱাত ৰাজীৱে অসমৰ চাহৰ সন্দৰ্ভত ব্যাখ্যা কৰি গৈছিল আৰু কৈছিল যে অসমতেই পৃথিৱীৰ ভিতৰত আটাইতকৈ চাহ ৰোপণৰ ক্ষেত্ৰত সৰ্বাধিক গুৰুত্ব আৰোপ কৰে, তথাপি কিন্তু ইয়াৰ মানুহে নাজানে যে চাহৰ উৎপত্তিৰ বিষয়ে। সেই ৰাজবীৰে ইয়াৰ পিছৰ পৰ্যায়ত চাহ আৱিষ্কাৰ সন্দৰ্ভত দুটা কাহিনী বৰ্ণনা দিছে, এটা চীন দেশৰ কাহিনী আৰু এটা ভাৰতীয় কাহিনী। আৰু এই কাহিনী দুটাৰ জৰিয়তেই চাহ আৱিষ্কাৰ সন্দৰ্ভত আমি কিছু কথা জানিব পাৰিম। Let's talk about the stories as to how tea was discovered. One about a Chinese emperor and the other about a Buddhist monk. The former liked the taste of it while the latter used it to get rid of sleep. According to the Chinese legend, a few leaves of tea accidentally fell in a pot of boiling hot water. The emperor enjoyed the delicious flavor of the liquid, and that's how tea came into being. Further, Rajbir mentioned how an Indian legend, Buddhidharma, who was a Buddhist monk, cut off his eyelids
because he fell asleep during meditation. In no time, 10 tea plants grew out of his eyelids, and when these leaves were put in hot water, it helped in vanishing sleep. In this way, Rajbir has explained the two legends about discovering tea. ছাত্ৰ ছাত্ৰীসকল, এই পাঠটিত ৰাজবীৰে প্ৰাঞ্জলৰ আগত চাহ আৱিষ্কাৰ সন্দৰ্ভত দুটা কাহিনী বৰ্ণনা দিছে। এটা কাহিনী চীনৰ কাহিনী আৰু অন্যটো ভাৰতীয় কাহিনী। চাহ আৱিষ্কাৰ সন্দৰ্ভত চীনৰ যি কাহিনী, সেই কাহিনীটোৰ মতে চীনৰ এজন সম্ৰাট, যিজন সম্ৰাটে সদায় পানী উতলাই খাইছিল, আৰু এদিন এখন তেখেতে পানী উতলাই থাকোঁতে সেই উতলা পানীত চাহ গছৰ কেইখিলামান পাত আহি পৰিল, আৰু সেই উতলা পানীত চাহ গছৰ পাত পৰি যোৱাৰ পিছতেই সেই পানীখিনিয়ে এটা নতুন সোৱাদৰ সৃষ্টি কৰিলে, আৰু সেই সোৱাদযুক্ত পানী সম্ৰাটে খাই বৰ তৃপ্তি লাভ কৰিলে। তেতিয়াৰ পৰাই সম্ৰাটে ভাবিলে যে এই পাতখিলা পানীত সিজাই তাৰ পানীটো যি খাওঁ বেছি সোৱাদ লাগে, গতিকে তেতিয়াৰ পৰাই সেই চাহ গছৰ পাত সিজাই চাহ পানী খোৱাৰ কথাটো আৱিষ্কাৰ হ'ল বুলি মুখে মুখে চলি আহে। তাৰপিছতে ভাৰতীয় এটা কাহিনী কথা কৈছে, বুদ্ধি ধৰ্ম। এজন বুদ্ধ ভিক্ষু, তেখেতে যেতিয়া ধ্যান কৰে, ধ্যানৰ সময়ত তেখেতৰ সাধাৰণতে টোপনি আহে, আৰু সেয়ে তেখেতে চকুৰ পতা উঠাই পেলাইছিল, আইলিডছ তেখেতে কাটি পেলাইছিল, আৰু সেই আইলিডছৰ পৰাই 10 জোপা চাহ গছৰ উৎপত্তি হ'ল বুলি জনা যায়। আৰু সেই চাহ গছৰ পাত কোনো কোনো সময়ত আহি পেলাই গৰম পানীত পৰেহি। যেতিয়া তেখেতে পানী উতলাই থাকে, পানী উতলোৱাৰ সময়ত চকুৰ পতাৰ পৰা ওলোৱা চাহ গছৰ পাত আহি পেলাই সেই পানীত পৰে, আৰু সেই পানীখিনি তেখেতে খায়, আৰু সেই পানী খোৱাৰ পিছত তেখেতৰ টোপনি নোহোৱা হয়, অৰ্থাৎ তেখেতৰ মেডিটেশ্যন কৰাত সুবিধা হয়। গতিকে তেতিয়াৰ পৰাই তেখেতে জানিলে যে এই পাত সিজাই খোৱা যি পানী, এই পানীৰ সোৱাদো বেলেগ, আৰু সেই পানীখিনি খাই দিয়াৰ লগে লগে টোপনি নধৰে। গতিকে ই এটা আমাক ৰিফ্ৰেছমেণ্ট দিয়ে, আৰু তেতিয়াৰ পৰাই মুখে মুখে চলি আহিছে যে মানুহে এই চাহ গছৰ পাত সিজাই সেই পানী খালে মানুহে শৰীৰ আৰু মন দুয়োটাতে সতেজ অনুভৱ কৰে। আৰু এই ধৰণেই ৰাজবীৰে দুটা কাহিনী, এটা চীনৰ কাহিনী আৰু এটা ভাৰতীয় কাহিনী চাহ আৱিষ্কাৰ সন্দৰ্ভত অতি চমুকৈ প্ৰাঞ্জলৰ আগত দাঙি ধৰিছিল। Let's talk about the last part of the story, tea from Assam. As Pranjal and Rajbir were having their discussion on discovery of tea, they arrived at Morini Junction, where Pranjal's parents had to come to receive them. They picked up their luggage and made their way towards Dhekiabari Tea Estate, because Pranjal's father was the manager of the Dhekiabari Tea Estate. On their way, they saw groups of tea pluckers who were plucking the newly sprouted leaves, wearing plastic aprons with bamboo baskets hung on their backs. On their way, they passed a cattle bridge and gave way to a truck filled with tea leaves, which drew attention to the fact that it was the second sprouting season. Rajbir indeed did a lot of study before coming to Pranjal's hometown. Pranjal's father was amazed at Rajbir's knowledge about tea plantations when he heard the young boy mention the second sprouting period of tea that yields the best tea. Rajbir's father said that he was keen to learn more about the place from Pranjal's father. ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি আহি টি ফ্ৰম আছাম পাঠটিৰ শেষ পৰ্যায় পাইছোঁহি। অসমৰ চাহৰ বিষয়ে কথোপকথনৰ অন্তত অৱশেষত প্ৰাঞ্জল আৰু ৰাজবীৰ আহি মৰিয়নি জংচন পাইছিলহি। ইতিমধ্যে প্ৰাঞ্জলৰ মাক দেউতাক তেওঁলোকক আদৰিবলৈ বুলি মৰিয়নি জংচনত অপেক্ষা কৰি আছিল। প্ৰাঞ্জল আৰু ৰাজবীৰে মাক দেউতাকক লগ পোৱাৰ পিছতেই সিহঁতৰ বয় বস্তু ব্যক্তিগত বাহনত তুলি
ঢেকীয়াবাৰী চাহ বাগিচাত থকা নিজা বাসগৃহলৈ ৰাওনা হৈছে। বাগিচাৰ মাজেদি ঘৰলৈ গৈ থকাৰ পথত সিহঁতে প্লাষ্টিক এপ্ৰন পিন্ধি পিঠিত বাঁহৰ টুকুৰি লৈ চাহ গছৰ এটি কলি দুটি পাত ছিঙি থকা জাক জাক পুৰুষ মহিলা দেখিবলৈ পাইছিল। কিছুদূৰ অতিক্ৰম কৰাৰ পিছত সিহঁতে এখন সৰু দলং পাৰ হ'ব লগা হৈছিল, যিখনক কেটেল ব্ৰিজ বুলি কোৱা হয়। অৰ্থাৎ কেটেল ব্ৰিজ মিনছ লোহাৰ দলং, পাইপৰ দলং। সেই দলংখনেদি সাধাৰণতে সৰু গাড়ী পাৰ হ'ব পাৰে, কিন্তু জীৱ জন্তু সাধাৰণতে পাৰ হ'ব নোৱাৰে। তাৰপিছতে সিহঁতে কেঁচা পাত কঢ়িয়াই অনা এখন ট্ৰাকৰ মুখামুখি হৈছিল। তেতিয়া ৰাজবীৰে কৈছিল যে সেই সময়ছোৱাত যি কেঁচা পাত তোলা হয় তাৰ পৰা উৎকৃষ্ট মানদণ্ডৰ চাহ উৎপাদন হয়। এইটো সি অধ্যয়নৰ যোগেদি জানিব পাৰিছিল। প্ৰাঞ্জলৰ দেউতাক আচৰিত হৈছিল যে ৰাজবীৰে ইতিমধ্যে অসমৰ চাহৰ সন্দৰ্ভত বহুখিনি অধ্যয়ন কৰিছে। ৰাজবীৰৰ কথাত প্ৰাঞ্জলৰ দেউতাক সন্তুষ্ট হৈছিল আৰু ৰাজবীৰক প্ৰশংসাও কৰিছিল। কিন্তু ৰাজবীৰে কৈছিল যে যদিও অধ্যয়নৰ যোগেদি তেওঁ বহুখিনি কথা জানে, তথাপি এইবাৰ অসমলৈ বুলি আহিছে, অসমৰ চাহ সন্দৰ্ভত আৰু বহু কথা তেওঁ জানিব পাৰিব। অসম চাহৰ বাবে বিখ্যাত আৰু এই চাহপাতক লৈ আমি সমূহ অসমবাসী সদায় গৌৰৱান্বিত। কিন্তু চাহপাতৰ ইতিহাস সম্পৰ্কে আমি কিমান বাৰু জানো? ৰাজবীৰৰ দৰেই আমিবোৰো সিমানেই আগ্ৰহীনে চাহপাতৰ বিষয়ে জানিবলৈ? যিবোৰ দিশৰ বাবে আমি অসমবাসী গৌৰৱান্বিত, সেই দিশসমূহৰ বিষয়ে আমি সকলোৱে জনাটো খুবেই প্ৰয়োজনীয়। এই পাঠটিৰ যোগেদি আমি এইটোৱে বুজিব লাগিব যে ৰাজবীৰৰ দৰেই আমিও অধ্যয়নৰ যোগেদি নজনা কথা জানিবলৈ সদায় চেষ্টা কৰিব লাগে।